অতিরিক্ত আত্মবিশ্বাসৰ পৰা শূন্য আত্মবিশ্লেষণলৈ এই কথাখাৰ এতিয়া প্ৰযোজ্য কংগ্ৰেছৰ ক্ষেত্ৰত। পাঁচ ৰাজ্যৰ নিৰ্বাচনী ফলাফল ওলোৱাৰ পিছত বিপৰ্যস্ত কংগ্ৰেছ, কিন্তু এতিয়া প্ৰশ্ন হয় ইণ্ডিয়া থাকিবনে নাই। ইণ্ডিয়া ভুগিছে এতিয়া অস্তিত্বৰ সংকটত। মই কৈ আছোঁ ইণ্ডি এলায়েন্সৰ কথা, যি মহাজোঁট গঠন কৰা হৈছিলে কংগ্ৰেছৰ নেতৃত্বত, যি মহাজোঁটত ছাব্বিছটা দল অন্তৰ্ভুক্ত হৈছিল, যি মহাজোঁটৰ নাম দিয়া হৈছিল ইণ্ডিয়া। এতিয়ালৈকে মাত্ৰ তিনিখন বৈঠক অনুষ্ঠিত হ'ল। শেষৰখন বৈঠক অনুষ্ঠিত হৈছিল 1 ছেপ্টেম্বৰত, তাৰ পিছত কিন্তু কোনো বৈঠক অনুষ্ঠিত হোৱা নাই। ইণ্ডিয়াত ভাঙোন এতিয়া স্পষ্ট, বিশেষকৈ কংগ্ৰেছৰ বিপৰ্যয়ৰ পিছত ইণ্ডিয়াৰ সহযোগী দলবোৰে অভিযোগ উত্থাপন কৰিছে ইণ্ডিয়াৰ নেতৃত্ব বহন কৰা কংগ্ৰেছৰ অতিৰিক্ত আত্মবিশ্বাসৰ কাৰণেই এই ফলাফল দেখিবলৈ পোৱা গ'ল, বা সহযোগী দলসমূহক বিশ্বাসত নোলোৱাৰ কাৰণেই, বা পাঁচ ৰাজ্যৰ নিৰ্বাচনত সহযোগী দলসমূহৰ সৈতে ৰাজনৈতিক মিটিৰিয়েল স্থাপন নকৰাৰ কাৰণেই কংগ্ৰেছৰ এই বিপৰ্যয় হ'ল বুলি তেওঁলোকে ক'ব বিচাৰে। বহুতে মুখ খুলি কৈছে যে 6 ডিচেম্বৰৰ বৈঠকখন অনুষ্ঠিত কৰা হৈছে, সেই বৈঠকখনত একাধিক জ্যেষ্ঠ নেতা, ইণ্ডিয়াৰ সহযোগী দলৰ একাধিক জ্যেষ্ঠ নেতা উপস্থিত নাথাকে। ভাই আমি জানি না, আমি এখনো পর্যন্ত কোনো ইনফরমেশন আমার কাছে নেই, কেউ আমাকে ফোনেও বলেনি, কেউ আমাকে জানায়ওনি। আর আমার তো প্রোগ্রাম ঠিক আছে না, 6 তারিখে আমাকে নর্থ বেঙ্গল, 6 তারিখ থেকে 12 তারিখ আমি থাকবো, 6 তারিখে সন্ধ্যা হয়তো গিয়ে পৌঁছবো। ন্যাচারালি আমার প্রোগ্রাম আছে 7, 8, 9, 10, 11, 12 প্রোগ্রাম করে আমি ফিরে আসব। কিন্তু আমি যদি জানতাম তাহলে আমি সেভাবে প্রোগ্রাম করতাম না। মেরে কো পতা জিসমে নেই হ্যায় উসমে আপ কিউ হমকো পুছ রাহা হ্যায়, মেরে কো পতা নেই হ্যায়, মেরে কো জানকারি নেই হ্যায়। নির্বাচনলৈ মাথো 2-3 মাস বাকি, এনে সময়ত এনে ধরনৰ সংকট যি দেখা পোৱা গৈছে ইণ্ডিয়াৰ মাজত, এই সংকটে কি ইংগিত বহন কৰিছে? মিত্ৰজোঁট গঠন কৰি যি নিৰ্বাচনী বৈতৰণি 2024 পাৰ কৰাৰ সপোন দেখিছিল কংগ্ৰেছ আৰু অন্যান্য 24টা ৰাজনৈতিক দলে, সেয়া সফল হ'বনে? মমতা বেনাৰ্জী ক্ষোভিত, মুলায়ম সিং যাদৱ ক্ষোভিত, ওমৰ আব্দুল্লাই মন্তব্য কৰাৰ পৰিলক্ষিত হৈছে কংগ্ৰেছৰ বিৰুদ্ধে। এতিয়া এই ক্ষোভত বিস্ফোৰিত হোৱা ইণ্ডিয়াৰ সহযোগী দলসমূহৰ নেতৃত্বক কেনেদৰে পতিয়ন নিয়ায় কংগ্ৰেছে, সেয়া লক্ষণীয় হ'ব।